আখল মাখল নীলাচল মা কামাখ্যাৰ আশীষ লবলৈ নীলাচলত স্বৰ্ণকন্যা হিমা হিমাৰ সৈতে চেলফি লবলৈ ক্ৰীড়াপ্ৰেমীৰ হেতাও পৰা দেওবাৰে দিনটো নীলাচল পাহাৰতে কটালে অসম ক্ৰীড়াৰ ব্ৰেণ্ড এম্বেচাডৰ হিমা দাসে ফিনলেণ্ড আৰু জাকাৰ্টাত সফলতাৰ পিছত দহ দিনৰ বাবে মাতৃভূমিলৈ অহা হিমাই দেওবাৰে গ'ল মা কামাখ্যাৰ চৰণত আশীষ ল'বলৈ হিমা কামাখ্যা মন্দিৰত উপস্থিত হোৱাৰ লগে লগে মন্দিৰ প্ৰাংগণত হিমাক ওচৰৰ পৰা চাবলৈ হেতা ওপৰা লগালে বহু সংখ্যক ক্ৰীড়াপ্ৰেমীয়ে হিমাৰ সৈতে এখন চেলফি উঠিবলৈ আগবাঢ়ি আহিল সকলো কিন্তু কাকো নিৰাশ নকৰিলে হিমাই সকলোৰে সৈতে আনন্দ উল্লাস কৰি মা কামাখ্যা দেৱালয়তে দেওবাৰৰ আজৰি সময় কটালে স্বৰ্ণকন্যা হিমাই প্ৰথমে টকিঅ' অলিম্পিকত সফলতাৰ কামনাৰে মা কামাখ্যা আৰু বগলা মন্দিৰত সেৱা ললে ধিং এক্সপ্ৰেছ হিমা দাসে বিভিন্ন স্থানৰ পৰা অহা ব্যক্তিসকলে যিটো সুবিধা কৰি দিছে যিটো চিষ্টেম কৰি দিছে তাক লৈ পেলাই খুব আনন্দ হৈছোঁ আৰু মাৰ আশীৰ্বাদ ল'বলৈ আহি থাকিম সকলোকে লগ পাই থাকিম আৰু ভাল লাগিছে ইয়াতে সোমবাৰে বিয়লি লতাশিল খেলপথাৰত হিমাক ৰাজহুৱা আৰু কেন্দ্ৰীয়ভাৱে সম্বৰ্ধনা জনাব সদৌ অসম ছাত্ৰ সন্থাই তাৰ পিছতে এঘাৰৰ পৰা চৈধ্য ছেপ্টেম্বৰলৈ হিমাই কটাব ধিঙৰ আপোন ঘৰখনত বিশ্ব চেম্পিয়ন তথা এছিয়ান গেমছত তিনিটাকৈ পদক দখলৰ পিছত ৰাজ্যবাসীৰ পৰা পোৱা অনেক মৰম চেনেহ আৰু শুভকামনালৈ সোতৰ ছেপ্টেম্বৰত হিমা উভতিব পাটিয়ালাৰ শিবিৰলৈ ধ্ৰুৱজ্যোতি কলিতাৰ সৈতে বিপুল বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট